নমস্কাৰ নমস্কাৰ বন্ধু বান্ধৱীসকল, মই সঞ্জীৱ আৰু সঞ্জীৱ নিয়োগ ইউটিউব চেনেললৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ এটা অন্য ব্লগলৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। মই বৰ্তমান সময়ত উপস্থিত আছোঁ দেলহিত, আৰু দেলহিৰ যি লোটাছ টেম্পল, সেই লোটাছ টেম্পল মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাওক এটা সুন্দৰ ভিউ, এটা সুন্দৰ ভিউ যি লোটাছ টেম্পল। বহুতে হয়তো লোটাছ টেম্পল দেখা নাই, আৰু সেই লোটাছ টেম্পল নেদেখাসকলক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাওক, এয়া হ'ল লোটাছ টেম্পল, আৰু ইয়াৰ কাষৰ যিখিনি জেগা, সেই জেগাখিনি এটা মই সুন্দৰ ভিউ দেখুৱাবলৈ চেষ্টা কৰিছোঁ চাওক আপোনালোকক। আৰু ঠিক এনেধৰণে আমি, মই আৰু চম্পক, আমি লোটাছ টেম্পলৰ ওপৰলৈ যাবলৈ আমি ৰেডি হৈছোঁ। লোটাছ টেম্পলক আপোনালোকক যিমান পাৰোঁ আমি সিমান ওচৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিম। আৰু যি আমি জোতা চেণ্ডেলবিলাক আচলতে বেগত ভৰাই থৈছোঁ, আৰু তাত এটা কুপন দিছে, এইটো F9, আৰু F9টো আমি ওলাই ঘূৰাই দিয়াৰ পিছত আমি আছোঁ, আমাৰ জোতা চেণ্ডেলবিলাক আমি ঘূৰাই পাম। সাংঘাতিক এটা ভিউ, বহুত সুন্দৰ, বহুত সুন্দৰ, সঁচাকৈ মেৰা ভাৰত মহান। আৰু ওপৰত আপোনাৰ মোবাইল এলাও নাই, মোবাইল চাইলেণ্ট কৰিব লাগিব। বন্ধু বান্ধৱী, ওলাই দিওঁ, এইফালে এক্সিট হ'ব নেকি। খুব সুন্দৰ, ভাল লাগিলে, নিশ্চয় আপোনালোকৰো ভাল লাগিলে।